এভরিওয়ান কি খবর আপনার নিশ্চয় ভালো আছে সগে ওয়েলকাম জানাইছো রিমোট লিসার অন্য একটা ব্লগ ভিডিওলে আজি আমি আইছো সাপর মুখলে আমার মিস্টার লগৰ এজনৰ ঘরলে বহুদিনের পর মাতি আসলে আহিব পড়া নাছিল এবার ঘরলে ছুটি লো কারণে ঘরলে আইছো মই যিমান পাৰো আপোনালোকক দেখাবলৈ চেষ্টা করিম আসলতে কিছুমান মানুহে ভিডিওত আহিবলৈ বেয়া পায় তথাপিও মই দেখাবলৈ চেষ্টা করি আপনার শুই থাকা শুই থাকলে ভাল লাগে ঠান্ডা ঠান্ডা লাগে এটা তুমি নপহিলা বাবু পহিলা এই টিকলাটো হৈছে আমাৰ মিষ্টাৰৰ লগৰজনৰ ভতিজাই সি মোক কি দেখুৱাইছে দেখিছেনে তাক বোলে কোনোবা আলহী আহিলে এনেকৈ পইচা দি থৈ যায় যে সিহে গোটাই আছে তাকে মোক দেখাই আছে লগত বহুত সি ধেমালি কৰি আছে তাৰপিছত তুমি কোন ক্লাছত পঢ়া তুমি মই সুধিছো তোমাক তুমি কোন ক্লাছত পঢ়া কোৱা আকৌ ক্লাছ কি তুমি এই ডাঙৰ বাবুটো হৈছে আমাৰ মিষ্টাৰৰ লগৰজনৰ ল'ৰা ক'ত পঢ়া আৰু ডাঙৰ বাবু চুলিকেইটা মোৰ লগত বহুত কথা পাতি আছে আপোনালোককো দেখুৱাই দিছো কিমান ফূৰ্তি কৰি আছে মোৰ লগত পৰা উঠিলোঁ আজি যামগৈ আমি আমি ক'ত আছিলোঁ দেখুৱাই দিওঁ আপোনালোকক ৰ'ব আমি ওপৰত আছোঁ দেখুৱাম এইটো সন্মুখৰ ৰুমটো ইয়াতে আমি শুইছিলোঁ আমাৰ শুয়ে আছে বৰষুণ দি আছে এতিয়া ভাবিছিলোঁ থান এখনলৈ যাম কিন্তু কি হয় বৰষুণ দি থাকিলে ভাল নালাগে এইটোৱে ৰুমটো আমি থকা ৰুমটো এফালে বাথৰুম এখন বেড এইটো এয়া আমি ওপৰত আছোঁ ষ্টেপ আৰু নামটো কৈ দিয়া নমস্কাৰ মোৰ নাম মাইনু দাস মানে আমি যাৰ ঘৰত আহিছোঁ তেওঁলোকৰে ঘৰ মানে দুজন ককাই ভাই এজন এই পংকজ আমাৰ মিষ্টাৰৰ লগৰ আৰু এওঁ হৈছে ভাই মানে পংকজৰ ভাইটি তেওঁ ৱাইফ হয় আৰু এইটো বাবুক না বাবুক মই ভিডিঅ' চিডিঅ' কৰি থৈয়ে দিছোঁ ধুনীয়াকৈ এতিয়া এয়া বোৱাৰী আৰু দেখুৱাই দিছোঁ ঘৰৰ পৰিৱেশটো সম্পূৰ্ণ দেখুৱা নাই আৰু সেয়াই আৰু সম্পূৰ্ণ স্পেচিয়েল হাঁহৰ মাংস বনাইছে এয়া মায়ে কেনেকুৱা হয় বনাইছে হাঁহৰ কালাৰ চাওক কি ধুনীয়া উঠিছে কালাৰ খাই পেলাই ক'ম আৰু কেনেকুৱা হৈছে দেখি ভালেই লাগিছে খাবলৈ চাগে ভালেই লাগিব চাওক কম তলতে বনাইছোঁ এনেই হাঁহৰ মাংসটো ন তেলটো বেছিয়ে থাকে মানে লাঞ্চ ৰেডি এয়া বহিলেই পংকজ আমি খাম আৰু হাঁহৰ মাংস বুলি ক'লে ৰ'ব নোৱাৰোঁ এয়া হাঁহৰ মাংস আমি এতিয়া ভাত খাম আমাৰ আহিছে খাবলৈ আমি এতিয়া খাই লওঁ দিয়ক ধুনীয়াকৈ ভীষ্ম ডেকা ৰজা এয়া দাদাজনক লগ পালোঁ মাহঁতৰ ঘৰত মায়ে এয়া ভিডিঅ' চাই আছে মোৰ
খাবলৈ বাচন ধুই আছে, খোৱাৰ পিছত এলাহ লাগিছে অকণমান, তথাপি উপায় নাই, কৰিবই লাগিব। আমি ভাত পানী খাই এজুৰি হ'লোঁ। এয়া দেখিছেনে, তিনিওজন লগ হৈ কিমান যে কথা পাতিছে, বহুত হুলস্থুল কৰি কথা পাতি আছিলে, সেইকাৰণে মই আপোনালোকক শুনাব নোৱাৰিলোঁ, মিউট কৰি দিছোঁ। এনেকৈ বন্ধু লগ হ'লেতো আৰু কথা বহুত ওলাবই, হয়নে নহয়? আমি ভাত পানী খাই আজৰি হৈ এয়া দেখিছে কেনেকুৱা এছেম্বলি বহি আছে, কেনেকুৱা কথা পাতি আছে, আপোনালোকে আপোনালোকে শুনি বেয়াও পাব পাৰে কিছুমানে, এই এনেকে কথা পাতে তেওঁলোকে, বেয়া নাপাব। আমি এতিয়া খাবই ল'লোঁ আৰু ঘৰলৈ যামগৈ, তাৰপিছত নকৰা আমি যাবলৈ ওলালোঁ। একদম পূজা এলাহ লাগিছে, ভাগৰ আমাৰ বয়া লাগছি, এতিয়া যাব আমাৰ বয়া লাগছি, বয়া লাগলে কি কৰোঁ, বয়া লাগছি, তামাম বয়া লাগছি, আজি থাকবা দিছিলো, থাকবা দিছে কিন্তু নাথাকো, থাকো হে, আমাৰ ৰেডি, জেংগো পাৰ্টি এইটো যাব লাগিব, এ আমাৰ ভীষ্ম ডেকা ৰজা বাবু এতিয়া যাবলৈ ওলালো, উপায় নাই, হ'লে সদায় থাকিব নোৱাৰি নহয়, আকৌ আহিম, এতিয়া মাহঁতকো কৈছো, মাহঁত যাব, এতিয়া পংকজে লৈ যাব গুৱাহাটী, এওঁকো কৈছো যাবা, আকৌ আহিম, তাৰপিছত যাওঁগে আৰু, যাবা গাড়ী লৈছে লগ যাব আৰু, ডেৰ বছৰ হ'ল গাড়ী লৈ এতিয়া। এতিয়া আমাৰ গাড়ী চলাইছে, আমি যামগৈ, এখন তেওঁলোকৰ ফুলনি মানে বাগিচা, তাতে বাগিচাত আকৌ জলকীয়াৰ গছ ধুনীয়াকৈ ফুল লগাই থৈছে, এয়া কিমান ধুনীয়া লাগিছে চাওক, ষ্টেণ্ড এয়া, বাই বাই দেই, বাই বাই, বাই বাই, বাই বাই, বাই বাই, ফাইনেলি আমি যাবলৈ ওলালোঁ। আমাক আগবঢ়াই দিবলৈ ওলাইছে পংকজ আৰু পূজাই, কাৰণ আমি নতুনকৈ আহিছোঁ যিহেতু, ৰাস্তাটো ভুলো হ'ব পাৰে, সেইকাৰণে তেওঁলোক আগে আগে গৈ আছে, আমি ইয়াৰ পাছে পাছে গৈ আছোঁ। এয়া চাওক, কেইদিনমানৰ আগত পীযুষ হাজৰিকাদেৱে মুকলি কৰা কপিলী নদীৰ ওপৰত যিখন দলং আছিল, এইখনেই দলং, কিমান ধুনীয়াকৈ বনাইছে দলংখন চাওকচোন। আৰু মই পূজাহঁতৰ ঘৰত থাকোঁতে মন্দিৰ চাবলৈ গৈছিলোঁ, কি মন্দিৰ চালোঁ, কি কৰিলোঁ আপোনালোকক দেখুৱাম, কিন্তু আজি নহয়, মই নেক্সট ভিডিঅ' এটা বনাই থৈছোঁ, তেতিয়ালৈ আপোনালোকে অপেক্ষা কৰক। এইটো হৈছে ট্ৰেইনৰ ইঞ্জিন গৈ আছে, হয়তো কোনোবা এখন ট্ৰেইনত লগাব, অকল অকল কৰে গৈ আছে ইঞ্জিনটো। আমি এতিয়া এয়া চাপৰমুখ ঝংঝনত আছোঁ, এইটো চাপৰমুখ ৰেল ঝংঝন, নেদেখাসকলে চাই লওক, সম্পূৰ্ণকৈ দেখাব নোৱাৰিলোঁ, আমি গাড়ীত আহি আছোঁ কাৰণে, আমি এতিয়া ওলাই আহিলোঁ, তেওঁলোকে আমাক আগবঢ়াই দিলে, সঁচাকৈ অন্তৰৰ পৰা বহুত বহুতেই ভাল লাগিল পূজাহঁতক লগ পাই পংকজহঁতৰ ঘৰলৈ গৈ। আমি প্ৰথম আহিছিলোঁ এইবাৰ, তেওঁলোকক
ভিডিঅ'ৰ যোগেদিয়ে বহুত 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 ধন্যবাদ দিছোঁ। ইমানখিনি আদৰ সাদৰ কৰিলে কি পালে আমি গম নাপাওঁ। বিশেষকৈ মাক বেছি ভাল লাগিল, মাক বেছি ভাল লাগিল, ল'ৰা ছোৱালীদৰে মৰম কৰিলে ভাল পায়, বহুতেই ভাল লাগিল। পূজা তুমি চাই আছা যদি, তোমাক বহুত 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 ধন্যবাদ দিছোঁ দেই ইমানখিনি মৰম দিয়াৰ কাৰণে। আৰু সৰু সৰু বোৱাৰী, তেওঁৰ নামটো আচলতে মই মাইনু, চৰি বেয়া নাপাবা মাইনু, তোমাকো বহুতেই ভাল লাগিল। ভিডিঅ' যোগেদি মই তোমালোকক ধন্যবাদ দিছোঁ। মাকটো বহুত ভাল লাগিল। আৰু আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিল লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আপোনালোকৰ কেনেকুৱা লাগিল। তেতিয়াহ'লে আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আকৌ লগ পাম। আজিলৈ আহোঁ, ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই, বাই বাই দিয়ক।